নমস্কাৰ বন্ধুসকল কি খবৰ সকলোৱে খবৰ ভালনে আজি কিছুমান কথা ক'বলৈ আহিছোঁ নক'লেও থাকিব নোৱাৰি ক'লেও বিতৰ্কত সোমাম বুলিয়ে ভয় লাগে ক'লেও সমালোচনা কৰে তথাপিও সমালোচনাই কৰাই কৰি থাকিব মই মই নিজৰ কথা ক'বলৈ আহিছোঁ নিজৰ কথা নহয় এজন প্ৰকৃত অ অসমীয়া হিচাপে মই ক'বলৈ আগুৱাইছোঁ এই যে টিভিত দেখি আহিছোঁ প্ৰতিবাদ হৈছে বা শুনি আহিছোঁ কাপ পথাৰ তিনিচুকীয়া মেঘেৰিতা তালাব প্ৰতিবাদ হৈছে মৰাণ জনগোষ্ঠী মৰাণ জনগোষ্ঠীক ছয় জনগোষ্ঠী লাগে বা এছ টি লাগে কিন্তু মৰাণ বুলিয়েই নহয় ছয় জনগোষ্ঠীকে এছ টি লাগে বা হেৰি লাগে ইয়াৰ পৰা কি হৈছে বাৰু কথাকাৰ এবাৰ আপোনালোকে ভাবকচোন আজি আন্দোলন কৰিবলগা হৈছে ৰেল লাইন ৰখাই দিব লগা হৈছে অৰ্থনৈতিক অৱৰোধ কৰিব লগা হৈছে কিহৰ কাৰণে ক্ষতিকাৰ হৈছে চৰকাৰো হৈছে কিয় বাৰু বুজি নাপায় চৰকাৰখনে ইমান দিনে দহ বাৰ বছৰে যুঁজি যুঁজি দিম দিম কৈ কৈ আজি ইমান দিন পালেহি এবাৰ কিন্তু এৰাত নাই প্ৰতিবাদ যদি কৰিবলগা হয় সময়ত ময়ো কৰিম প্ৰকৃততে নিজেই এজন অসমীয়া হিচাপে মই সময়ৰ পৰিস্থিতিত ওলাই যাবলৈ মই সাহ্য আছোঁ এজন অসমীয়া হিচাপে দিনে নিশাই প্ৰতিবাদ কৰি আছে আমাৰ অসমৰ সাধাৰণ জনতাখিনিৰ কথা এবাৰ ভাবকচোন দিল্লীত তাহানিৰ দিনতে একেলগতে ছয় জনগোষ্ঠীৰ সন্মান প্ৰদৰ্শন চ জনগোষ্ঠী দিলে আমাৰ আমাক কিয় দিয়া নাই আমি ইমান কিয় এলাগি হৈছোঁ কিহৰ কাৰণে আমাক একাষৰীয়া কৰিছে চৰকাৰখনে আমাক এছ টি বা হেৰি দি দিলে কথাই নাই আন্দোলন কৰি থাকিব লগা নহয় চৰকাৰখনে নিজেই নিজে আন্দোলন কৰাইছে এতিয়া যদি চীকৰণ নকৰে সিখন এইবাৰো নকৰিব তেনেকৈ পিছৰা পিছে দহ বছৰ পাৰ হৈ গ'ল কিন্তু কাৰো খা খবৰ নাই এইবাৰ কিন্তু নেৰা এৰাত নহ'ব আহোম মটক মৰাণ চুতীয়া আৰু বিভিন্ন ধৰণৰ দল জাতি আছে যিখিনি ছয় জনগোষ্ঠী হোৱা নাই সিহঁতেও ওলাই আহিব লাগে এইবাৰ সকলোৱে মিলি এক বৃহৎ আন্দোলন হ'ব লাগে প্ৰথম কথা এবাৰ ভাবি চাওকচোন মৰাণ এই গোটেইখিনি জাতি লগ লাগি যদি এটা প্ৰতিবাদ কৰা হয় এটা সমতল কৰা হয় তেতিয়া কি হ'ব আজি হাজাৰ হাজাৰ মানুহ গোট খাইছে তাৰপাছত লাখ লাখ গোট খাব মৰাণ জনগোষ্ঠী লগ হওক আহোম লগ হওক চুতীয়া লগ হওক মটক লগ হওক আৰু বিভিন্ন যিকেইটা আছে পাবলৈ ছয় জনগোষ্ঠী এই গোটেইখিনি লগ লাগি যদি প্ৰতিবাদ সৃষ্টি কৰে তেতিয়া অসমৰ পৰিস্থিতি বেয়া হৈ যাব এইখিনি যাতে হ'বলৈ নিদিয়ে তাৰ আগতে চনমুষ্ঠীকৰণ কৰি দিয়ে অসম চাই তাই কামনা কৰিছোঁ চাওক আপোনালোকৰো আমাৰো প্ৰব্লেম হয় আপোনালোকৰো প্ৰব্লেম হয় বা আপোনালোকৰ সমস্যা হয় আমাৰো সমস্যা হয় এতিয়া দেখা গৈছে টিভিত দেখুওৱা হৈছে বিভিন্ন ধৰণৰ গাড়ীবিলাক ৰখি থকা হৈছে এতিয়া আগলৈও যাব নোৱাৰি পাছলৈ যাব নোৱাৰি এটা সমস্যা হৈছেনে না অসমৰ পৰা আৰু বা লিডুৰ পৰা বাহিৰত বস্তু গুচি বা তেল গুচিছেনে বা বাহিৰৰ পৰা অসমলৈ আহিছে চব তই স্তব্ধ কৰি দিয়া হৈছে মাঘেৰিতা মাকুম লিডু চবতে মানে ৰখাই থোৱা হৈছে কেন্দ্ৰলৈ কোনো বস্তু পঠাব দিয়া নাই ইয়াতকৈ যদি এতিয়া যদি ছয় জনগোষ্ঠীকৰণ কৰি নিদিয়ে আচলতে ইয়াতকৈ ভয়াৱহ পৰিস্থিতি হোৱাৰ সম্ভাৱনা আছে আৰু এই সম্ভাৱনাৰ দায়িত্ব হ'ব অসম চৰকাৰ কাৰণ মই এজন চুতীয়া ল'ৰা চুতীয়া ল'ৰা হিচাপে মই মই মোৰ কথাখিনি কৈছোঁ আৰু এজন প্ৰকৃত অসমীয়া হিচাপে কাৰণ চুতীয়া জাতিক স্বৰ্যনষ্টীকৰণ লাগে মৰাণ জাতিকো লাগে মটকখিনিকো লাগে সকলোখিনিকে কৈ দিলে কোনো কথা নাই কৈ দিলে হয় এটা কথাকে যে লাগি আছে লাগি আছে কিহৰ কাৰণে লাগি আছে সকলোৱে মিছা কথাহে কৈ আছে এতিয়া প্ৰতিভাদৰ যোৱাই দেখি কৈছিলে নৱেম্বৰ মাহত কৰা হ'ব কিন্তু তাৰো এটা সম্ভাৱনা আছে আছেনে নাই নাজানো তথাপিও বিশ্বাস নাই শেষত এটা কথাই কওঁ মোৰ কথাখিনি মই প্ৰকৃত এজন অসমীয়া হিচাপে মই ক'বলৈ আগবাঢ়িছোঁ নিজৰ নিজৰ জাতিটোৰ কাৰণে মই মাত মাতিবলৈ আগবাঢ়ি আহিছোঁ এজন প্ৰকৃত অসমীয়া হিচাপে মই আগবাঢ়ি আহিছোঁ এইখিনিতে যদি মানুহবিলাকে বিতৰ্কৰ কৰে বা সমালোচনা কৰে কৰি থাকিব মই নিজৰ মই মোৰ নিজৰ কাম নিজেই কৰি যাম ইয়াত মই একো বেয়াকৈ কৰা নাই বা একো ধৰণৰ কাকো হেৰু কৰা নাই মই নিজৰ জাতিটোৰ কাৰণে কৈছোঁ আমাক স্বৰ্য অনুগোষ্ঠীকৰণ লাগে সকলোকে লাগে আমাক যিখিনি পাবলগীয়া আছে বা কি কাখন কথাটো আছে কা মাত নালাগে কাক কা সেই তাহানিৰ দিনতো কৈছোঁ কাৰ নালাগে আৰু এতিয়াও কৈছোঁ কাৰ নালাগে বাকী যি কি নহওক আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে যদি মোৰ কিবা ভুল বান্ধি হৈছে ক্ষমা কৰি দিব আৰু এটা কথা কওঁ শেষত কিছুমান কামৰ বাবে কিছু কিছু ক্ষেত্ৰত যাব নোৱাৰিবও পাৰোঁ কিন্তু নিজৰ জাতিটোৰ কাৰণে নিজৰ এজন প্ৰকৃত অসমীয়া হিচাপে মই নিজৰ নিজৰ জাতিৰ কাৰণে বা নিজৰ অসমখনৰ কাৰণে মই ওলাই যাবলৈ মই পাৰিম বাকী সেই নিজৰ জাতিটোৰ কাৰণে যিকোনো কামৰ সময় উলিয়াই মই নিজেই যাব পাৰিম এজন প্ৰকৃত অসমীয়া হিচাপে জাতিটোৰ কাৰণে আগবাঢ়ি যাবলৈ সদায় সাজু আছোঁ আৰু সাজু হৈয়ে থাকিম জয়া এখন বাকী বেয়া নাপাব মই আপোনালোকৰ লগত জড়িত নাই বুলি বা আপোনালোকৰ লগত থকা নাই এজন ময়ো নিবনুৱা যুৱক হয় তথাপিও আমাৰ অৰ্থনৈতিক অৱস্থা ইমানটা ভাল নহয় সেইবাবে কিছু কিছু ক্ষেত্ৰত যাব নোৱাৰোঁ কিন্তু বহুতো সমস্যা বা প্ৰব্লেম থাকে সেইবাবে মই যাব নোৱাৰোঁ যদি মই প্ৰতিবাদ কৰিবলৈ যদি ওলাই যাওঁ তেতিয়া মই মাহেকীয়া খৰচো আছে মই দিব লাগে বুলি মই কোৱা নাই বাৰু মাহেকীয়া খৰচ আছে বহুতো আৰ্থিক অভাৱৰ কাৰণে প্ৰতিবাদ কৰিব যাব নোৱাৰি কিছু ক্ষেত্ৰত বাকী যি কি নহওক নিজৰ জাতিটোৰ কাৰণে সময়ত এদিন হ'লেও ওলাই যাম সময় যদিও অধিক পৰিস্থিতি পৰিস্থিতি বেয়া লৈ যায় তেতিয়া নিশ্চয় ওলাই যাম মই অসমীয়া জাতিৰ লগত আছোঁ মই চুতীয়া জাতিৰ লগত আছোঁ চাই ৰাখোঁ